গাঁৱে গাঁৱে প্ৰবঞ্চনাৰ জাল পেলাইছিল ৱাই বি ৱাইৰ আৰু সেই প্ৰবঞ্চনাৰ জালত ডুব গৈছিল বহু খাঠি খোৱা জনতা আৰু মোৰ সৈতে তেনে একাংশ লোক আছে যিয়ে ৱাই বি আইৰ কবলত পৰি বহু টকা হেৰুৱাবলগীয়া হ'ল মোৰ সতীৰ্থই দেখাব এইসকল পুৰুষ মহিলা প্ৰতিগৰাকীয়ে তেওঁলোকে ৱাই বি আইৰ সৈতে জড়িত হৈছিল অধিক লাভৰ আশাত মই আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি কি কৰে হয় মই দিন হাজিৰা কৰোঁ টেণ্টত কাম কৰোঁ কঠিয়াই কঠীয়া তুলি মেলি এই কেইটাক মান পইচা জমা কৰিছিলোঁ তাৰপিছত চবেই ক'লে যেন এই গেমটো খোল ৱাই বি ৱাই ঢেৰ পইচা পায় দিনে সাতশ আঠশ এনেকুৱা কৰি পায় বুলি ক'লে তাহাঁতে লোভতে সেই মোৰ হেৰি কৰিলোঁ তাৰপিছত কে আই চি লগাই দিলে আজি কোনোবা দিনৰ পৰা পইচা উৰ্ধ কৰিব নোৱাৰিলোঁ মোৰ বি বিছ হাজাৰ টকা হৈছিলে উলিয়াব পৰা নাই আজিলৈকে কষ্ট ধন গুচি গ'ল কষ্ট ধন কঠীয়া তুলিছিলোঁ টেণ্টত কাম কৰোঁ বহুত কষ্টৰ ধন এতিয়া কি ক'ব যিহেতু যোনে পৰৱঞ্চলাৰ জাল পেলাইছিল কি ক'ব তেওঁলোকক আৰক্ষীয়ে কি কৰিব লাগে তাকে সিহঁতক যিসকল আছিলে সিহঁতক ধৰিব লাগে আৰক্ষীয়ে আৰু পাৰিলে আমাকো কিবা এটা কৰি আমি দুখীয়া মানুহ গতিকে পাৰিলে আমাৰ মূল ধনটো অলপ ঘূৰাই দিব লাগে নিশ্চয় একাংশ মহিলাও কিন্তু খুলিছিল কাৰণ তেওঁলোক ঘৰতে থাকে ভাবিছিলে দুপইচা উপাৰ্জন কৰিম আপুনিও খুলিছিলে ছয় হেজাৰ টকা দি হয় ময়ো খুলিছিলোঁ ৰুই পেলাই ৰোৱনি কৰি পইচাটো ছয় হেজাৰ টকা দিলোঁ মানে ৰোৱনি কৰি দিন হাজিৰা কৰি দিন হাজিৰা কৰি দিছিলোঁ এতিয়া মোৰ টকাটো গ'ল

হয় এগৰাকী শাক পাচলি ব্যৱসায়ী আছে যিহেতু আপুনি শাক পাচলি ব্যৱসায় কৰে আৰু বজাৰে বজাৰে যায় চেণ্টাৰে চেণ্টাৰে যায় পখৰ ৰ'দ বৰষুণ নেওচি কষ্টৰ ধন দিনটোত দুশ বা আঢ়ৈশ টকা পায় তাৰপাছত হয়তো ভাবিছিলে লাভ হ'ব ছয় হেজাৰ টকা খটোৱালে কি হ'ল মই ভাবিছিলোঁ মই আগৰ পৰা আৱাই বি ওৰ কথা শুনি আহিছোঁ কিন্তু মোৰ খুলিবলৈ মন নাছিলে তথাপিও দেখিছোঁ যে এইটো এটা লাভৱান বস্তু এনেকৈ এটা সুবিধা পালে আমাৰ দুখীয়া আছে চামৰ মানুহৰ কাৰণে অতি ভাল গতিকে ঘৰতে যদি এনেকৈ এটা পইচা নাথাকিলেও ক'ৰবাৰ পৰা আনি সোঁতলৈ আনি ভাবিলোঁ যে সোততে হ'লেও আনোঁ পইচা ৱাই বি আইত দিওঁ তাৰপৰা পালে মানে দহ হাজাৰটো ঘূৰাই দিলে মই বাকীটো চলি থাকিব পাৰিম বোলে তেনেকৈ বুলি মই সোতলৈ পইচা আনি মই ৱাই বি আইত পইচা দিলোঁ জমা ৱাই বি আইত পইচা দিয়া এমাহ নহ'লেই বন্ধ হ'ল গোটেই বিছ হাজাৰমান টকা হৈছিলে তাৰ ভাবিছিলোঁ যে এনেকৈ হ'লে মই বেপাৰো কৰিম ইফালে কৰিম আমি আৰামত দুখীয়া মানুহ আমি চলি যাব পাৰিম আৰু তেনেকৈ ভাবোঁতে পইচাটো নিজৰতো গ'ল গ'ল প্ৰাকৃকিত গ'ল গতিকে এনেকৈ হ'লে মানে ৰাইজে কিবা ব্যৱস্থা ল'ব নাই তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা ল'ব হ'লে আমাৰ হাতততো এতিয়া আটাইখিনি ওলাই আহিলে ব্যৱস্থা ল'ব পাৰি অকলেতো হেৰি কৰিব নোৱাৰি ধৰক হ'লেও প্ৰশাসনে এইবোৰ কথাটো অলৰেডি গম পাইছেই প্ৰশাসনে দায়িত্ব লৈ দুখীয়া মানুহৰ যিখিনি পইচা লৈছে গতিকে এনেকৈ লুটপাত যদি আমাৰ দেশত থাকে মানুহ তেনেকৈ হ'লে আমাৰ গাঁৱত কেনেকৈ মানুহ চলি থাকিব কেনেকৈ মানুহ চলি থাকিব সেইটোৱে এতিয়া ডাঙৰ কথা হৈ পৰিছে আৰু এই মুহূৰ্তত আপোনালোকে গম পালে যে কোনোৱে টেণ্ট হাউচত কাম কৰে কোনোৱে ভূঁই ৰুই পেলাই তেওঁলোকে ছহেজাৰ টকা গুটাইছিল কোনোৱে শাক পাচলি বেপাৰ কৰি কোনোৱে টকা সুদত লৈ এটাই উদ্দেশ্য আছিল যে অধিক প্ৰলোভন দিলে তেওঁলোকক যে ছহেজাৰ টকা খটোৱালে ইয়াৰ পৰা বহুত বেনিফিট হ'ব দৈনিক সাতশ আঠশ এহেজাৰ টকা পৰ্যন্ত তেওঁলোকে লাভ কৰিব গতিকে সেই প্ৰবঞ্চনাৰ জালত এইসকল কিন্তু খাটি খোৱা জনতা ভুক্তভোগী হ'বলগীয়া হ'ল যাৰ বাবে এতিয়া তেওঁলোকে ছহেজাৰ টকা বিচাৰি এতিয়া হাহাকাৰ কৰি থাকিবলগীয়া হৈছে